বহুদিনীয়া এটি অভাৱ পূৰণ হল টেঙাখাটৰ আৰ্থিকভাৱে দুৰ্বল পৰিয়ালৰ প্ৰসূতিসকলৰ বাবে। টেঙাখাটৰ স্বাস্থ্যসেৱা খণ্ডত ঐতিহাসিকভাৱে আৰম্ভ হল প্ৰসূতি মাতৃৰ চিজাৰিয়ান অস্ত্ৰোপচাৰৰ ব্যৱস্থা। টেঙাখাটৰ স্বাস্থ্যসেৱা খণ্ডৰ এই নৱসংযোজনে এতিয়া আশাৰ বতৰা লৈ আনিছে বহু পৰিয়ালৰ মাজত। ডিব্ৰুগড় জিলাৰ টেঙাখাটত অৱস্থিত 2014 চনতে স্থাপিত টেঙাখাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়খনত 10 বছৰে অস্ত্ৰোপচাৰৰ সুবিধা নথকাত সৰ্বাধিক প্ৰসূতি মাতৃক 30 কিলোমিটাৰ দূৰত্বত অৱস্থিত ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিবলগীয়া হৈছিল। শেহতীয়াকৈ চিকিৎসালয়খনলৈ প্ৰসূতি মাতৃসকলৰ সুবিধা হোৱাকৈ চিজাৰিয়ান অস্ত্ৰোপচাৰৰ ব্যৱস্থাৰ যোগেদি প্ৰথমটো অস্ত্ৰোপচাৰ সফল হোৱাত জিলা স্বাস্থ্য বিভাগৰ কৰ্তৃপক্ষৰ লগতে টেঙাখাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয় আৰু টেঙাখাট খণ্ড প্ৰাথমিক চিকিৎসালয়ৰ বিষয়া কৰ্মচাৰী উৎফুল্লিত হৈ পৰাৰ লগতে বৃহত্তৰ টেঙাখাট অঞ্চলৰ সচেতন ৰাইজে এতিয়া সন্তুষ্টি প্ৰকাশ কৰিছে। উল্লেখ্য যে জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডাক্তৰ ৰাজীৱ বৰুৱা, টেঙাখাট খণ্ড প্ৰাথমিক চিকিৎসালয়ৰ মহকুমা স্বাস্থ্য আৰু চিকিৎসা বিষয়া ডাক্তৰ ৰশ্মি ঠাকুৰীয়া, টেঙাখাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ৰ উপ অধীক্ষক ডাক্তৰ সংঘমিত্ৰা বৰা আৰু প্ৰসূতি বিভাগৰ চিকিৎসক ডাক্তৰ পাপৰি শইকীয়াৰ ঐকান্তিক প্ৰচেষ্টাত সম্ভৱ হৈ উঠে এই প্ৰথমটো অস্ত্ৰোপচাৰ। এটা খুব ভাল দিন টেঙাখাটৰ কাৰণে, গতিকে আমি আশাবাদী। গতিকে টেঙাখাটৰ যিটো আজি প্ৰথম পদক্ষেপ আৰম্ভ হৈছে সেইটো আগলৈও চলি থাকিব, ভালকৈ চলি থাকিব। কিন্তু ইয়াতে মূলতঃ আমাৰ অতিটো চলাবৰ কাৰণে যিটো আমাৰ মেন পাৱাৰ লাগে, সেই মেন পাৱাৰটো যেতিয়া আমাৰ কামটো আৰম্ভ হ'ব আমি গ্ৰেজুৱেলি লাহে লাহে মেন পাৱাৰখিনি আমি পাই যাম বুলি মোৰ বিশ্বাস। আৰু আমি এতিয়া এই অপাৰেশ্যনটো যাতে আমি কণ্টিনিউ কৰিব পাৰোঁ তাৰ কাৰণে আমি কিছুমান পদক্ষেপ লৈছোঁ, সেই পদক্ষেপত আমি লাহে লাহে আৰম্ভ কৰিম। টেঙাখাটৰ অতি ভিতৰুৱা অঞ্চল বেলপানী বনগাঁৱৰ হিৰ সোণোৱালৰ গৰ্ভৱতী পত্নী তুলিকা সোণোৱালক চিকিৎসালয়খনৰ চিকিৎসকসকলে এই সফলভাৱে অস্ত্ৰোপচাৰ কৰিবলৈ সক্ষম হয়। সৰ্বপ্ৰথমতেতো আমাৰ জইন ডিৰেক্টৰ ছাৰ ডক্টৰ ৰাজীৱ কুমাৰ বৰুৱা, তেখেতৰ লিডাৰশ্বিপত বা তেখেতে যিখিনি আমাক গাইড কৰিলে সেইটো নোহোৱাকৈতো এইটো সম্ভৱেই নাছিলে। কাৰণ আজিৰ এদিন দুদিনৰ কথা নহয়, অতিটো বহুত প্ৰিপেৰেশ্যন লাগে, বহুত গাইডেন্স লাগে আৰু বহুত টেকনিকেল কথা আছে তাত। সেইখিনি আমাক ছাৰে একদম ডে ওৱানৰ পৰা, তাৰমানে আজি প্ৰায় 1 বছৰ আগৰ পৰাই আমি এইটো চেষ্টা কৰি আছোঁ আৰু ছাৰে যেনেকৈ কৈছে আমি তেনেকৈ গৈ আছোঁ। চ' লগতে ছাৰ যিহেতু এজন এনাস্থেটিষ্ট, সেই অতিৰ কথাটো বেছি ভালকৈ বুজি পায় আৰু সেইকাৰণে আমাক গাইডেন্সটো এনেকুৱাকৈ সহজভাৱে বনাই দিলে যে আমি কৰিবলৈ উৎসাহটো পালোঁ বা সাহসখিনিও পালোঁ যে আগবাঢ়িব পাৰিম বা আমাক কৰিব পাৰিম, সেই বিশ্বাসটো আমাৰ মনত আহিলে। আৰু সেই পিছৰ পৰ্যায়ত যেতিয়া আমি কেছ ৰেডি হৈ গ'ল তেতিয়াও ছাৰে লাষ্ট মোমেণ্টলৈকে, ইনফেক্ট কালিও ছাৰে ফোন কৰি পেচেণ্টক খবৰ লৈ আছে যে কেনেকুৱা কি কথা। তো সেইকাৰণে আমি সবতছে বেছি থেংক ইউ দিব লাগিব ছাৰক। দ্বিতীয়তে আমাৰ যিখিনি ডক্টৰ আহি কৰি গৈছে, যিহেতু আমাৰ পাৰ্মানেণ্ট গাইনকলজিষ্ট বা এনেস্থেটিষ্ট বা পেডিয়াট্ৰিচিয়ান নাই, সেইকাৰণে যিবিলাক বেলেগ ব্লকৰ পৰা আহিছে গাইনকলজিষ্ট আমাৰ ডক্টৰ প্ৰবিনচন টিছু আৰু ডক্টৰ ৰাজলক্ষ্মী দেউৰী, তেওঁলোকে দুয়োজনে এজনে অপাৰেট কৰিছে আৰু এজনে এচিষ্ট কৰিছে, তেওঁলোকক আমি ধন্যবাদ জনাবই লাগিব। কাৰণ তেওঁলোকে নিস্বাৰ্থভাৱে আহি পেলাই আমাৰ এবাৰ ৰিকুৱেষ্ট কৰা কৰোঁতে আহিছে। আৰু ছেকেণ্ডলি আমাৰ যিজন পেডিয়াট্ৰিচিয়ান ডক্টৰ অজিত স্বৰ্গীয়াৰী, তেওঁ নাহৰণিত কৰ্মৰত আছে, তেওঁও আহি পেলাই ইনফেক্ট পষ্ট ডেলিভাৰীও বেবী চাই গৈছে, কেইবাবাৰো ভিজিট কৰিছে আৰু কেছটো মানে প্ৰথমৰ পৰা লাষ্টলৈকে চাই আছে। আৰু থাৰ্ডতে আমাৰ এনেস্থেটিষ্ট ছাৰটো আছিলেই, লগতে প্ৰথম যিটো আমাৰ কেছ হৈছে সেইটো সৌভাগ্যৰ কথা যে আমাৰ জইন ডিৰেক্টৰ লেভেলৰ এজন এনেস্থেটিষ্টে আমাৰ কেছটো কৰিলে আমাৰ কাৰণে। আৰু লগত তেওঁৰ লগত আছিলে ডক্টৰ সৌৰভ গগৈ, তেওঁ আহি পেলাই আমাক সহায় কৰি দিলে, তেওঁ বস্তুখিনি কি কি লাগে ধৰক দৰৱ পাতি ইত্যাদি চাই দিছে। সেই গোটেইখিনি মানুহে মিলিজুলিহে আমাক কৰিছে। লগতে আমাৰ অ টি টেকনিচিয়ান আহিছিলে আৰু অ টি ছিষ্টাৰ,
বেলেগ ব্লকৰ পৰা, কাৰণ যিহেতু আমাৰ অতিটো একেবাৰে নতুন, তে ক'ত কেনেকৈ কি বস্তু ৰাখিব লাগে, কেনেকৈ সজাব লাগে, এইখিনি বস্তু তেওঁলোকেও আমাক দেখাই থৈ গৈছে। তে সেইকাৰণে সেই টীমটো নহ'লে কিজানি আজি এই দিনটো নহ'লহেঁতেন, আমি দেখা নাপালোঁহেঁতেন। কিন্তু তাৰ লগতে আমাৰ যিটো লোকেল আমাৰ মডেলৰ ষ্টাফ, অ' টি ষ্টাফটো ধন্যবাদ জনাবই লাগিব। তেওঁলোকে দিনে ৰাতিয়ে কষ্ট কৰিছে। তাত মই নাম ল'বই লাগিব ডক্টৰ পাপৰি শইকীয়া। তেওঁ মানে কেছটো প্ৰিপেয়াৰ কৰাৰ পৰা একেবাৰে ডিছচাৰ্জ দিয়ালৈকে প্ৰতিদিনে খবৰ লৈ আছে আৰু প্ৰতিদিনে যিখিনি কৰিব লগাখিনি কৰি আছে। লগতে আমাৰ ডক্টৰ মীনা কুটুম পেগু, তেওঁ এনেষ্টেছিষ্ট পাৰ্টখিনি চাই আছিলে অ' টিৰ, আৰু আমাৰ অ' টি ছিষ্টাৰ দীপশিখা গগৈ আৰু বিজু বৰ্মন, লগতে আমাৰ গ্ৰেড ফ'ৰ কি দুজন আছিলে নেত্ৰপ্ৰতিম গগৈ আৰু ৰাজীৱুল আলী, তেওঁলোককো ধন্যবাদ জনাইছোঁ। কিন্তু বহুত ইম্পৰ্টেণ্ট কাম আৰু এটা কৰিছে আমাৰ ক্লিনাৰসকলে, মামণি আৰু স্বপ্না, তেওঁলোকে বহুতখিনি সেইদিনাখন আমাক সহায় কৰি দিছে। আৰু সেইকাৰণেহে চবে মিলিজুলি যিহেতু আমাৰ এটা টীম ৱৰ্ক কৰি পেলাই আমি আগবাঢ়িলোঁ, সেইকাৰণে মই ভাবিছোঁ যে আমি সক্ষম হ'লোঁ। কিন্তু আমি এইখিনি কৰা স্বত্তেও যদি পেচেণ্টে বা বেনিফিচিয়াৰী আমাৰ প্ৰেগনেণ্ট ৱুমেন বা সেই পৰিয়ালটোৱে যদি আমাক সন্মতি নিদিলেহেঁতেন তেতিয়াহ'লে এইটো সম্ভৱ নহ'লেহেঁতেন। তে সিহঁতকো মই ধন্যবাদ জনাইছোঁ যে সিহঁতি আমাৰ ওপৰত বিশ্বাস ৰাখিলে। আৰু ইফালে আকৌ চিকিৎসালয়খনত এক চমু অনুষ্ঠানৰ জৰিয়তে প্ৰসূতি মাতৃ তুলিকা সোণোৱাল তথা নৱজাতক শিশুটিক ছুটি দিয়াৰ প্ৰাকক্ষণত চিকিৎসালয়খনত এখন বিশেষ সভা অনুষ্ঠিত হয়। অনুষ্ঠানত তুলিকা সোণোৱালৰ নৱজাতক সন্তানৰ জন্মৰ প্ৰমাণ পত্ৰ ৰাজহুৱাভাৱে প্ৰদান তথা সাজপাৰ বস্তুসহ কেইবাবিধো সামগ্ৰী উপহাৰ দিয়ে চিকিৎসালয় কৰ্তৃপক্ষই। এটি সফল অস্ত্ৰোপচাৰৰ পিছত এতিয়া প্ৰসূতি মাতৃ তুলিকা সোণোৱাল তথা স্বামী ক্ষীৰ সোণোৱালেও চিকিৎসক, বিষয়া, চিকিৎসা কৰ্মী সকলোকে আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।